হাই মাই ডিয়াৰ ফ্ৰেণ্ড সকলোকে স্বাগতম জনাইছোঁ আৰু এটি নতুন ভিডিঅ' লৈ গ্ৰেড ফ'ৰৰ কিছুমান পদৰ বিষয়ে আমি আলোচনা কৰোঁ বলক পদকেইটা কি কি ক'ত কেনেকৈ এপ্লাই কৰিব লাগিব সকলোবোৰ জানিবৰ কাৰণে আমাৰ ভিডিঅ'টো অৱশ্যে প্ৰথমৰ পৰা সেইফালে চাই থাকক বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ যোৰহাটৰ কেইটামান অফিচত খালী হোৱা গ্ৰেড ফ'ৰৰ পদৰ বিষয়ে আমি আলোচনা কৰিম প্ৰথমটো পদ হ'ল পিয়নৰ তিনিটা পদ আপোনাৰ চেলাৰী দিব আপোনাক বাৰ হাজাৰ টকাৰ পৰা বাৱন্ন হাজাৰ টকালৈ প্লাছ গ্ৰেড পে' আপোনাৰ তিনি হাজাৰ নশ টকা যোৰহাটৰে আন এটা অফিচত আৰু আন এটা আৰু এটা পিয়নৰ পথ খালী হৈছে সেই পথটো আপোনাৰ চেলাৰীটো হ'ব বাৰ হাজাৰ টকাৰ পৰা বাৱন্ন হাজাৰ টকালৈ প্লাছ গ্ৰেড পে' তিনি হাজাৰ নশ টকা যোৰহাটৰে আন এটা অফিচত খালী হৈছে চকীদাৰৰ পথ এটা সেই পথটোৰো আপোনাৰ চেলাৰী চেম একেই থাকিব বাৰ হাজাৰ টকাৰ পৰা বাৱন্ন হাজাৰ টকা লৈ প্লাছ গ্ৰেড পে' তিনি হাজাৰ নশ টকা আন এটা অফিচত খালী হোৱা খালাছি পদৰ হ'ল আপোনাৰ এটা পথ আৰু সেইটোতো চেলাৰী আপোনাৰ ছেম থাকিব যোৰহাট ৰে আন এটা অফিচত আৰু এটা পিয়নৰ পথ খালী হৈছে তাতো আপোনাৰ সেই চেলাৰী একেই ছিষ্টেম বাৰ হাজাৰ টকাৰ পৰা বাৱন্ন হাজাৰ টকালৈ প্লাছ গ্ৰেড পে' আপোনাৰ তিনি হাজাৰ নশ টকা এই পদকেইটা যদি আপুনি এপ্লাই কৰিব বিচাৰে আপোনাৰ বয়স কিমান লাগিব বয়স আপোনাৰ ওঠৰ বছৰৰ পৰা পঞ্চল্লিছ বছৰ চল্লিছ বছৰৰ ভিতৰত হ'লেও এপ্লাই কৰিব পাৰিব এছ চি আৰু এছ টিসকলে পঞ্চল্লিছ বছৰ হ'লেও এপ্লাই কৰিব পাৰিব আৰু অ' বি চিসকলে তিয়াল্লিছ বছৰ হ'লেও এপ্লাই কৰিব পাৰিব এতিয়া কথা হ'ল পদকেইটা যদি আপুনি এপ্লাই কৰিব বিচাৰে আপোনাৰ কোৱালিফিকেশ্যন কিমান লাগিব আপোনাৰ কোৱালিফিকেশ্যন লাগিব মাত্ৰ এট পাছ আপুনি এট পাছ কৰিলেই এই পত্ৰৰ কাৰণে আপুনি এপ্লাই কৰিব পাৰিব এতিয়া হোৱা মিপদকেইটাত আপুনি কেনেকৈ এপ্লাই কৰিব আপোনালোকৰ কোনো ধৰণৰ অসুবিধা নহয় মই এই পদৰ যিটো অনলাইন এপ্লাইৰ লিংক আছে সেই লিংকটো মই মই মোৰ ডেছক্ৰিপশ্যন বক্সত দি দিছোঁ তাতে গৈ আপোনালোকে পোনে পোনে এপ্লাই কৰিব পাৰিব কোনো ধৰণৰ অসুবিধা নোহোৱাকৈ জাষ্ট আপোনালোকৰ ডকুমেণ্টছকেইটা মোবাইলত আপলোড কৰি ল'ব তাৰপিছত আপোনালোকে অনলাইন কৰিব আৰু এটা কথা মোবাইলত যিকেইটা ডকুমেণ্টছ আপোনালোকে আপলোড কৰিব সেই ডকুমেণ্টছকেইটা অৱশ্যে বিছ কেবিৰ পৰা পঞ্চাছ কিবিৰ ভিতৰত থ'ব লাগিব বিছ কেবিৰ পৰা পঞ্চাছ কিবিৰ ভিতৰত কেনেকৈ কৰিব লাগে সেইটো নিশ্চয় জানে যদি নাজানে মোক কমেণ্ট কৰি জনাব এই লৈ মই মই জনাই দিম বিছৰ পৰা পঞ্চাছ কিবিৰ ভিতৰত যদি আপোনালোকে কৰে তেতিয়াহে ডকুমেণ্টছকেইটা আপোনালোকে অনলাইনত আপলোড ল'ব নহ'লে নল'ব আপোনাৰ যিটো স্কেন কৰা যিখিনি চিগনেচাৰ আছে ছিগনেচাৰ এটা লাগিব সেই চিগনেচাৰটো অভিত ত্ৰিছ কে বি হ'লগৈ ত্ৰিছ কেবিৰ ভিতৰত হ'লে বেছি হ'লে নহ'ব প্লাছ আপোনাৰ যিখিনি ডকুমেণ্টছ সেই ডকুমেণ্টছখিনি দুইশ কেবিৰ ভিতৰত হ'ব লাগিব দুইশ কেবিৰ ভিতৰ ওপৰত হ'লে নহ'ব এইটো যিটো মই প্ৰথমত যিটো ক'লোঁ বিছৰ পৰা পঞ্চাছ কে বি এইটো আপোনাৰ ফটো আৰু চিগনেচাৰটো ত্ৰিছ কেবিৰ ভিতৰত লাগিব আৰু ডকুমেণ্টছকেইটা দুইশ কেবিৰ ভিতৰত লাগিব আপোনাক কি কি ডকুমেণ্টছ লাগিব ডকুমেণ্টছকেইটা এইকেইটা চাব এছ প্ৰুফ মানে আপুনি মেট্ৰিক মেট্ৰিকৰ দিব পাৰে বা আপোনাৰ বাৰ্থ চাৰ্টিফিকেট থাকিলে দিব পাৰে ক্লাছ এইট পাছ কৰা চাৰ্টিফিকেট দিব লাগিব মেট্ৰিকৰ আপোনাৰ চাৰ্টিফিকেট দিব লাগিব বা হায়াৰ ছেকেণ্ডেৰী চাৰ্টিফিকেট আপুনি দিব পাৰে অপচনেল যদি আছে দিব পাৰে আৰু যদি নাই এইবিলাক দিব নালাগে এমপ্লয়মেণ্ট এক্সেঞ্জৰ যিটো চাৰ্টিফিকেট আছে সেইটো দিব লাগিব তাৰপিছত কাষ্ট চাৰ্টিফিকেট যদি আপুনি ৱাইচ চি বা এছ টি হয় তেতিয়াহ'লে আপোনাৰ কাষ্ট চাৰ্টিফিকেটটো দিব লাগিব বা আপোনাৰ ৰেচিডেণ্টিয়েল যিটো চাৰ্টিফিকেট আছে সেইটো দিব পাৰে ভোটাৰ আই ডি বা আধাৰ কাৰ্ড বা পি আৰ চি এইকেইটা ডকুমেণ্টছ আপুনি মোবাইলত আপ কেমেৰা কৰি লয় কে বি কে এম বি ৰ পৰা কে বি বনাই ল'ব বনাই লৈ আপুনি অনলাইনটো কৰি কৰিব পথকেইটাৰ কাৰণে নিশ্চয় ৰাইট এণ্ড এক্সাম দিব লাগিব ৰাইট এণ্ড একজামৰ কাৰণে আমি জেনেৰেল নলেজ ইংলিছ কিবাকিবি সেইগিলাই মানে পঢ়ি থাকিব লাগিব পঢ়াৰ পিছত আপুনি একজাম দিব পাৰিব মোৰ ভিডিঅ'খিনি এইখিনিয়ে ভিডিঅ'টো যদি ভাল লাগে লাইক কৰিলেও কৰিব নকৰিলে নাই জাষ্ট এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' যদি আপুনি পাই থাকিব বিচাৰে অৱশ্যে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব এয়া আমাৰ ৰিকুৱেষ্ট ধন্যবাদ ভালে থাকক সুখে থাকক